আজি অসমত বঙালী ভাষী, হিন্দী ভাষী, নেপালী ভাষী, জনজাতি, অজনজাতি, সকলো জাতি উপজাতি আজি লগ লাগি স্বৰ্গদেউ চুকাফাৰ বৰ অসম নিৰ্মাণৰ ফালে সকলোৱে আজি গতি কৰিছে। আমাৰ ৰাজ্যখন অৰ্থনৈতিকভাৱে আগবাঢ়ি গৈছে, আমাৰ ৰাজ্যখন সাংস্কৃতিকভাৱে আগবাঢ়ি গৈছে, ক্ৰীড়াৰ পৃথিৱীখনতো আজি আমাৰ ৰাজ্যখন আগুৱাই গৈছে। এটা আন্দোলন বিবৰ্জিত পৰিৱেশত শান্তি আৰু প্ৰগতিৰ এক নতুন সৌধ নিৰ্মাণ হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত। যোৱা নিৰ্বাচনৰ সময়ত মই সোণাৰী ষ্টেডিয়ামত আহিছিলো, ৰাইজক মই কৈছিলো যে আপোনালোকে বিজেপিক ভোট দিয়ক, আমাৰ ল'ৰা ছোৱালীসকলৰ বাবে মই 1,00,000 চৰকাৰী চাকৰি দিয়াৰ ব্যৱস্থা কৰিম। মোক কোনেও বিশ্বাস কৰা নাছিলে যে 1,00,000 চাকৰি কেনেকৈ হ'ব, এটা দুটা চাকৰিয়ে নহয়। আজি দুবছৰ 8 মাহত আমি 1,00,000 চৰকাৰী চাকৰি দিয়া আমি শেষ কৰিম। টকা পইচা কোনেও খাব নোৱাৰিলে, এটকা কোনেও ঘোষ খাব নোৱাৰিলে। আজি মই এই সোণাৰী খাপে খাতিত আকৌ কৈছো যে অহা বছৰটোত আমি আকৌ নতুনকৈ 50,000 চৰকাৰী চাকৰি আমাৰ যুৱক যুৱতীসকলৰ বাবে মুকলি কৰিম। আজি অসমৰ ল'ৰা ছোৱালীয়ে বুজি পায় যে আমাৰ ভৱিষ্যত আছে, পঢ়া শুনা কৰিলে আমি চাকৰি পাম, দৌৰিলে আমি পুলিচত ভৰ্তি হ'ব পাৰিম। যোৱা কালিলৈকে মানুহে তাক বিশ্বাস কৰা নাছিল, বোলে টকা নিদিলে ক'ত চাকৰি হ'ব। আজি চাহ বাগিচাত 28টা মেডিকেল ছিট আমি চাহ বাগিচাৰ বাবে সংৰক্ষণ কৰিলোঁ আৰু এইবাৰ 3টা আৰু বঢ়াই দি আমি 31টা মেডিকেল ছিট চাহ বাগিচাৰ বাবে দিম। মই মুখ্যমন্ত্ৰী হোৱাৰ আগত অসমত চাহ বাগিচাৰ শ্ৰমিকৰ মজদুৰি আছিল 135 টকা, আজি চাহ বাগিচাৰ শ্ৰমিকৰ মজদুৰি 252 টকালৈকে বৃদ্ধি পালে। বাগিচাই বাগিচাই এম্বুলেঞ্চ হ'ল, বাগিচাৰ লাইনত ৰাস্তা হ'ল, আজি বাগিচাসমূহত আমি নতুনকৈ হাইস্কুল স্থাপন কৰাৰ বাবে আগবাঢ়িম। আজি কংগ্ৰেছে বিশ্বাসেই কৰিব নোৱাৰে যে অসমত 40,00,000 মহিলা আত্মসহায়ক গোটৰ সদস্য আছে, তেওঁলোকৰ বেংক একাউণ্ট আছে। কংগ্ৰেছৰ দিনততো বেংক একাউণ্টো নাছিল, মোদীয়ে সকলোৰে বেংক একাউণ্ট খুলিলে। এতিয়া আপোনালোকে ফৰ্মবোৰ ফিল আপ কৰি দিলে নে নাই? কোনে কোনে দিলে হাত দাঙকচোন, ফৰ্ম কোনে কোনে ফিল আপ কৰিলে? এতিয়া আপোনালোকে ফৰ্মবিলাকটো ফিল আপ কৰি দিলে, খুব কম দিনৰ ভিতৰতে আপোনালোকৰ বেংক একাউণ্টত এদিন পুতুম কৰি 10,000 টকা সোমাই যাব। হ'ব, এই 10,000 টকাটো পোৱাৰ পিছত গিৰিয়েকক কোনে কোনে দি দিব, কোনে কোনে দি দিব? কোনেও নিদিয়ে। বা ঘৰত লাচিতৰ চলে নে জয়মতী চলে? কাৰ চলে, লাচিত নে জয়মতী? চাব আকৌ পিছত জয়মতীয়ে ভোট দিব, লাচিতে আকৌ বেলেগ ফালে ভোট দি দিব, তেতিয়া দিগদাৰী হ'ব।